দিনতে আন্ধার হৈ পৰিল গুৱাহাটী মহানগৰী হঠাৎ কলিয়া টাৱৰে আৱৰি ধৰা দিনতে সন্ধিয়াৰ আন্ধাৰে গ্ৰাহ কৰিলে মহানগৰী যানবাহন সমূহে লাইট জ্বলাই চলাচল কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হল গুৱাহাটীৰ ৰাজপথত দৃশ্যাংশ দৰ্শকসকলক দেখুৱাইছো হঠাৎ কলিয়া টাৱৰে আৱৰি ধৰাত আন্ধাৰে গ্ৰাহ কৰিলে গুৱাহাটী মহানগৰী লাইট জ্বলাই বাহন সমূহ চলাচল কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হল আমি দৃশ্যাংশ এই মুহূৰ্তত দৰ্শকসকলক দেখুৱাইছো আৰু এই পৰিৱেশৰ পাছতে বৰ্তমান গুৱাহাটী মহানগৰীত ধাৰাষাৰ বৰষুণ